কেইদিনমানৰ পূৰ্বে প্ৰদেশ কংগ্ৰেছত তীব্ৰ সংঘাতৰ সৃষ্টি হৈছিল। কাজিয়া লাগিছিল অনিল ৰাজা আৰু ৰকিবুল হুছেইনৰ মাজত। অনিল ৰাজাই ৰকিবুল হুছেইনৰ বৃহৎ পৰিমাণৰ সম্পত্তি আছে বুলি তথ্য দাঙি ধৰিছিল। ইয়াৰ পিছতেই প্ৰদেশ কংগ্ৰেছ দুটা ভাগত বিভক্ত হৈছিল। অনিল ৰাজা আৰু ৰকিবুলৰ পিছত এইবাৰ কংগ্ৰেছত নতুন কাজিয়া। এইবাৰ কাজিয়া ভূপেন বৰাৰ বিৰুদ্ধে। ভূপেন বৰাই নেতৃত্বৰ বিৰুদ্ধে খুব উজাৰিছে। কোনোবাই যদি কেৱল ব্যক্তিগত ৰাজনৈতিক স্বাৰ্থৰ কথা দোহাই দি পেলাই যদি তেওঁলোকে দলৰ মাজত এটা বিভাজনমুখী চিন্তা যদি উন্মুক্ত কৰিব বিচাৰে আৰু তাৰ বিৰুদ্ধে যদি দলে কঠোৰতম সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰে তেতিয়াহ'লে দলৰ এই ব্যৰ্থতাই ভৱিষ্যতৰ দিনত দলৰ কাৰণে কিন্তু ইয়াৰ ই বিপদ মাতিব। নাগৰিকত্ব সংশোধনী আইন সংক্ৰান্তত বৰাক উপত্যকাৰ একাংশ বিধায়ক তথা অধেন্দুদেৱ ভূমিকাত ক্ষুণ্ণ ভূপেন বৰা। ভূপেন বৰা তাতকৈ ক্ষুণ্ণ এই বিষয়ে যে এইসকল নেতাৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱাত ব্যৰ্থ হৈছে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব। পৰোক্ষভাৱে ভূপেন বৰাই আঙুলি টোৱাইছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা। ৰাজীৱ ভৱনত প্ৰদেশ কংগ্ৰেছৰ সংবাদ ভূপেন বৰাই শুদ্ধ কথা কোৱা নাই। নেতৃত্বৰ প্ৰতি আস্থা আছে প্ৰদেশ কংগ্ৰেছৰ। যোৱাকালি আন এটা বিবৃতি দেখিছোঁ, আমাৰে এজন এ আই চি চিৰ সম্পাদক তেখেতে সভাপতিজন ব্যৰ্থ হোৱা বুলি কৈছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি আৰু প্ৰদেশ কংগ্ৰেছ কোনো ক্ষেত্ৰতে কোনো কাৰণতে ব্যৰ্থ হোৱা নাই আৰু আমি এটা শক্তিশালী ৰূপত আগবাঢ়ি গৈছোঁ। সকলো কাম প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ নেতৃত্বত সুচাৰুৰূপে চলি আছে। প্ৰদেশ কংগ্ৰেছে সংবাদমেলত লগতে কয় ভূপেন বৰাই এনেধৰণৰ মন্তব্য দিয়াটো উচিত আছিল, কিয়নো প্ৰদেশ কংগ্ৰেছ পৰিচালিত হয় নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ দ্বাৰা। আমাক চলাব কেনেকৈ লাগে সেই কথাটোহে কৰিছোঁ, এ আই চি চিৰ নিৰ্দেশতহে আমি চলোঁ। তাকে নকৰি প্ৰদেশ কংগ্ৰেছক তেখেতে যি ক'ব লগা আছিল কৈ কেনেকৈ এই ক্ষেত্ৰত এই সন্ধিক্ষণত আগবাঢ়িব লাগে তাৰহে তেখেতে নিৰ্দেশ বা উপদেশ দিব লাগিছিলে। এইখিনি সময়তেই কংগ্ৰেছৰ সাধাৰণ সম্পাদক দুলু আহমেদ সোচ্চাৰ হৈ পৰে ভূপেন বৰাৰ বিৰুদ্ধে। মুকলিভাৱে ভূপেন বৰাক গৰিহণা জনাই দুলু আহমেদে কোন সফলতা, তাৰপিছত এই ধৰণৰ মন্তব্য দিলে মই ভাবোঁ উচিত হ'ব। কাৰণ নিৰ্বাচনৰ আগমুহূৰ্তত এই ধৰণৰ মন্তব্য দুয়োটাটো উচিত হোৱা নাই। কাৰণ ৰাইজ এতিয়া কংগ্ৰেছমুখী হৈছে আৰু এই ধৰণৰ দল বিৰোধী মন্তব্য দিলে আমি হাইকমাণ্ডক লিখিতভাৱে জনাম যে এজন শীৰ্ষ পৰ্যায়ৰ সম্পাদক হয় ৰাষ্ট্ৰীয় কংগ্ৰেছৰ লগত জড়িত এজন সম্পাদকে এই ধৰণৰ দলীয় নেতৃত্বক অপমানসূচক মন্তব্য কৰিছে, সেইটোত আমি গৰিহণা দিছোঁ। 2019ৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰদেশ কংগ্ৰেছৰ মাজত সঘনে সৃষ্টি হৈছে সংঘাত, ঘনে ঘনে নেতৃত্বৰ মাজত লাগিছে কাজিয়া। ব্যুৰো ৰিপৰ্ট, DYT 65।